নমস্কাৰ বন্ধু বান্ধৱীসকল, বাস্তৱৰ কিছুমান নতুন এটা ভিডিঅ'লৈ মই পুনৰবাৰ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় জানে যে এই চেনেলৰ জৰিয়তে সদায় মই নতুন নতুন নিয়োগৰ খবৰ লৈ আহোঁ। তাৰোপৰি এই চেনেলৰ ওপৰতে ভিত্তি কৰি বহুতো ল'ৰা ছোৱালীয়ে এতিয়াও নিজকে চৰকাৰী চাকৰিয়াল হিচাপে কৰ্মৰত কৰি আহিছে। অৰ্থাৎ এই চেনেলৰ জৰিয়তে আপোনালোকক অধ্যয়ন কৰোৱা হয়, পঢ়োৱা হয়, জ্ঞান দিয়া হয় কেনেদৰে এটা চাকৰি পাব পাৰি, কেনেদৰে অধ্যয়ন কৰিব পাৰি, কি কি বিষয়ৰ ওপৰত গুৰুত্ব দি আপোনালোকে অধ্যয়ন কৰিলে সেই চাকৰিটো আপোনালোকে নিজে কৰায়ত্ত কৰিব পৰা যায়। বন্ধু বান্ধৱীসকল, যোৱাবাৰ টেট এক্সামত যথেষ্ট সংখ্যক ল'ৰা ছোৱালীয়ে মোৰ ভিডিঅ' চাই নেৰেশ্যন, ইণ্টাৰগেটিভ, অন্যান্য ইংৰাজী অংক প্ৰমুখ্য কৰি চি ডি পিলৈকে যথেষ্ট ভিডিঅ' চাই আজিৰ যুগত এজন শিক্ষক হিচাপে কৰ্মত নিয়োজিত হৈ আছে। তাৰ ভিতৰত অন্যতম এজন মই। গতিকে বন্ধু বান্ধৱীসকল, মই এটাই ক'ম, আপোনালোকে যদি সদায় সদায় চাকৰিৰ খবৰ পাই থাকিব বিচাৰা, যদিহে আগন্তুক 1,00,000 চাকৰিৰ ভিতৰত নিজকে অন্তৰ্ভুক্ত কৰিব বিচাৰা, তেনেহ'লে এই চেনেলটো আপোনালোকে অৱশ্যে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। কাৰণ বন্ধু বান্ধৱীসকল, প্ৰত্যেক দিনাখনে বনোৱা ভিডিঅ' যদি আপোনালোকে চাই, তেনেহ'লে 100ৰ ভিতৰত 40% আপোনালোকে যিকোনো এটা চৰকাৰী চাকৰি পোৱাত সম্ভাৱনা আহি পৰিব। গতিকে বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই কৈছোঁ, বেছি দেৰি নকওঁ, বলক আজিৰ ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। আজি নিয়োগৰ বাৰ্তা সম্পৰ্কে আপোনালোকক ধাৰণা দিওঁ। আজি নিয়োগৰ খবৰটো আহিছে শ্ৰী শ্ৰী অনিৰুদ্ধদেৱ স্পৰ্ট ইউনিভাৰ্চিটি ৰিক্ৰুইটমেণ্ট 2023। ঠিক আছে, প্ৰথমটো নিউজত এতিয়া আপোনালোকে দেখিবলৈ পাইছে শ্ৰী শ্ৰী অনিৰুদ্ধদেৱ স্পৰ্ট ইউনিভাৰ্চিটি অৰ্থাৎ চাচু অৰ্থাৎ চাবুৱা ডিব্ৰুগড় জিলাৰ পৰা আহিছে আৰু 6টা পোষ্ট খালী হৈছে বুলি কৈছে। 6টা পোষ্ট কি কি আছে? প্ৰথমটো আছে প্ৰফেচাৰ ইন ফিজিকেল এডুকেশ্যন, 2জন শিক্ষক লাগে বুলি কৈছে। 2জন শিক্ষকৰ ভিতৰত এজন আছে আনৰিজাৰ্ভ কেটেগৰীৰ বাবে খালী পদ আৰু আন এজন আছে অ' বি চি আৰু এম অ' বি চিৰ বাবে কোটাত আছে। ঠিক আছে, তাৰপিছত তেখেতলোকৰ দৰমহা কিমান হ'ব বুলি কৈছে? 1,44,200 টকাৰ পৰা আৰম্ভ কৰি 2,18,000 টকাত শেষ হ'বগৈ বুলি কৈছে। প্লাছ আদাৰ এলাৱেঞ্চ এজ এডমিচিবল আছেই। তাৰপিছত এজ লিমিটটো কি হৈছে? ইউ জি চিৰ ফালৰ পৰা যিটো ধাৰ্য কৰা হয় সেই অনুসৰি হ'ব বুলি কৈছে। আৰু 2নম্বৰতে আহিছে কণ্ট্ৰলৰ অফ এক্সামিনেশ্যন, চি অ' বাবে পোষ্ট এটা খালী হৈছে বুলি কৈছে। আৰু এইটো আনৰিজাৰ্ভ কেটেগৰী হয় আৰু দৰমহাটো সম্পূৰ্ণ একেই হয়। আৰু এজ লিমিটটোত কিন্তু আপোনালোকৰ ইয়াত 57 ইয়াৰ্ছৰ তলৰ হ'ব লাগিব বুলি কৈছে। ঠিক আছে, তাৰপাছত 3নম্বৰতে আহিছে লাইব্ৰেৰিয়ান পোষ্টৰ বাবে খালী। ঠিক আছে, আৰু ইয়াৰ বাবে 1টা পোষ্ট খালী আছে আৰু দৰমহাটো সম্পূৰ্ণ একেই হয়, খালি বয়সটো 55 বছৰ তলৰ হ'ব লাগিব বুলি কৈছে। ঠিক আছে, আৰু ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন কি লাগিব, কেনেদৰে এপ্লাই কৰিব, সেইখিনি মই কি কৰিম, ডেছক্ৰিপশ্যন বক্সত আপোনালোকক দি দিম। ঠিক আছে, আৰু ডেছক্ৰিপশ্যন বক্সত গৈ আপোনালোকে ভালদৰে পঢ়িব, অধ্যয়ন কৰিব, কৰি পিনে আপোনালোকে তাত লিংকো দিয়া হ'ব, সেই লিংকত গৈ পিনে আপোনালোকে এপ্লাই কৰিব পাৰিব নিজৰ মোবাইলতে, বা নিজৰ যদি কম্পিউটাৰ থাকে ভাল, তথাপি কম্পিউটাৰতে আপোনালোকে এপ্লাই কৰিব পাৰিব। ঠিক আছে, তাৰপাছত আপোনালোকৰ কিন্তু এপ্লিকেশ্যন ফিজ এটা দিব লাগিব। ঠিক আছে, আৰু যিটো ৰিফাণ্ডেবল নহয়, ধৰি লওক আপোনালোকে 10জনে এপ্লাই কৰিলে কিন্তু এজনে চাকৰি পালে, বাকী 9জনে কিন্তু সেই পইচাটো চাকৰি নাই পোৱা বুলি ঘূৰাই বিচাৰিব নোৱাৰিব। নন ৰিফাণ্ডেবল এপ্লিকেশ্যন প্ৰচেছিং বুলি কৈছে, মানে 1,000 দি পিনে আপোনালোকে এপ্লাই কৰিব লাগিব, ৰেজিষ্টাৰ কৰিব লাগিব, তাৰপাছতে চাকৰিটো এপ্লাই কৰিব পাৰিব বুলি কৈছে। তাৰপাছত গতিকে ইম্পৰ্টেণ্ট ডেটছখিনি চাই ল'ব লাগে। ষ্টাৰ্টিং ডেটটো আপোনালোকৰ আৰম্ভ হৈ গৈছে আৰু দ্য লাষ্ট ডেট হৈছে 30/10/2023। ঠিক আছে, আৰু ছাবমিছন 15 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হৈ যাব। গতিকে 30 অক্টোবৰৰ পৰা, মানে আপোনালোকৰ 30 অক্টোবৰলৈকে লাষ্ট ডেট 15 ছেপ্টেম্বৰ, মানে এই 15 তাৰিখৰ পৰা আৰম্ভ হৈ গৈছে। ঠিক আছে, কিন্তু এই 30 তাৰিখৰ আগে আগে, অক্টোবৰ মাহৰ 30 তাৰিখৰ আগে আগে আপোনালোকে ছাবমিছন কৰি ক্লিক শেষ কৰিব লাগিব। ঠিক আছে, আৰু চোৱা এতিয়া ইয়াত আছে এপ্লিকেশ্যন ফৰ্ম, ইয়াত আপোনালোকে ক্লিক হিয়াৰ টাইপ কৰি এইটো টিপি পালে ইয়াৰ ফৰ্মটো এপ্লাই চেক কৰিব পাৰিব, কি কি লাগে, কি কি নালাগে। তাৰপিছত এডভাৰ্টাইজমেণ্ট ডিটেইলছ, ইয়াত আপোনালোকে ক্লিক কৰি হিয়াৰটো টিপি পিনে চাব পাৰিব যে এডভাৰ্টাইজমেণ্ট কি কি আছে, কি কেনেকৈ এপ্লাই কৰিম, কোনটো পষ্টত যাম, আৰু অফিচিয়েল ৱেবছাইটো দিছে, এইটো ক্লিক শ্বেয়াৰ কৰি পিনে আপোনালোকে চাব পাৰিব। গতিকে মই এই ভিডিঅ'টোত গোটেইখিনি দেখাই নাথাকোঁ, কাৰণ ভিডিঅ'টো বহুত দীঘল হৈ যাব। ডেছক্ৰিপশ্যন বক্সত আপোনালোকৰ লিংকটো দি দিছোঁ, গতিকে আপোনালোকে ভালদৰে চাই পঢ়ি শুনি এপ্লাই কৰি দিব। গতিকে দ্বিতীয়টো খবৰ হৈছে পাৱাৰ গ্ৰিড কৰ্পোৰেশ্যন অফ
ইণ্ডিয়ান লিমিটৰ পৰা চাকৰি খবৰ হৈছে পি জি চি আই এলৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট আছে 5/10/2023 আছে আৰু 41টা পোষ্ট খালী হৈছে বহুত ভাল খবৰ হয় 41টা পোষ্ট খালী হৈছে বুলি কৈছে পাৱাৰ গ্ৰিডত আৰু তাৰ বাবে আপোনালোকৰ দৰমহাও দিছে প্ৰথম পোষ্টটো খালী আছে কি বুলি কৈছে জুনিয়ৰ অফিচাৰ ট্ৰেইনিৰ পোষ্ট খালী আছে বুলি কৈছে আৰু 25,000 পৰা আপোনালোকৰ দৰমহা আৰম্ভ হৈ যাব 41টা পোষ্ট যথেষ্ট পোষ্ট আছে এজ লিমিট কিমান দিছে আপোনালোকৰ 27 বছৰ ওপৰ হ'ব লাগিব আপাৰ আটাইতকৈ বেছি 27 বছৰ হ'ব লাগিব বুলি কৈছে আপাৰ এজ লিমিট 27 বছৰ হ'ব লাগিব 5/10/2023 আৰু এজেণ্টিয়েল কোৱালিফিকেশ্যন বিচাৰিছে 3 ইয়াৰ্ছ ফুল টাইম গ্ৰেজুৱেট ডিগ্ৰী মানে ডিগ্ৰী হ'ব লাগিব 3 বছৰে ডিগ্ৰী থাকে হয়নে নহয় বি বি এ বি বি এম বি বি এছ অৰ ইকুইভেলেণ্ট কোৱালিফিকেশ্যন ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউট ইউনিভাৰ্চিটি উইথ নট লেছ দেন 60% মাৰ্কছ লাগে বুলি কৈছে আপোনালোকৰ যিবোৰ ডিগ্ৰী কৰিব বা বিক্ৰম বি এ এইবিলাক কৰিব বি বি এম বি বি এছ এইবিলাকৰ 60% তলৰ হ'লে কিন্তু নহ'ব তাৰ ওপৰ হ'ব লাগে বুলি কৈছে আৰু হায়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন শ্বেল নট বি এলাউড বেছি পঢ়া ল'ৰা ছোৱালীক কৰিব দিয়া নাই হোৱা বুলি কৈছে এপ্লিকেশ্যন ফিজটো আপোনালোকৰ 300 টকা ধৰা হৈছে ঠিক আছে আদাৰ কেণ্ডিডেট মানে জেনেৰেল কেটেগৰী হৈছে জেনেৰেল কেটেগৰীৰ ল'ৰা ছোৱালীখিনিক 300 টকা ধৰা হৈছে এছ চি এছ টি পি ডব্লিউ বি ডি এক্স এছ এম ডি এক্স এছ এম কেণ্ডিডেট এটকাও দিব নালাগে পে'মেণ্ট মোডটো অনলাইন মোডত হৈছে আৰু আপোনালোকে মই যিটো ডিছক্ৰিপশ্যন বক্সত লিংক এটা দি দিম সেই লিংকত গৈ আপোনালোকে চাকৰি এপ্লাই কৰিব পাৰিব এই চাকৰিটো ঠিক আছে ডিছক্ৰিপশ্যন বক্সত মই কেইবাটাও চাকৰিৰ লিংক দি থোৱা আছে সেই লিংকত গৈ আপোনালোকে প্ৰত্যেকটোৰে চাকৰি এপ্লাই কৰিব পাৰিব গতিকে এইটো চাকৰিৰ লিংকো তাতো দিয়া আছে আৰু আপোনালোকৰ 15/09/2023 আজিৰ পৰা আৰম্ভ হৈ গৈছে আৰু 5/10/2023 এই লাষ্ট ডেট হ'বগৈ মানে অক্টোবৰ মাহ হ'বগৈ গতিকে এইটো দেখিছেনে অনলাইন এপ্লিকেশ্যন ফ্ৰীজ ক্লিক হিয়াৰ অনলাইন এপ্লিকেশ্যন মানে ক্লিক কৰিব হিয়াৰ টিপি আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰিব পাৰিব পঢ়িব পাৰিব এডভাৰ্টাইজমেণ্ট ডিটেইলছটো আপোনালোকে ক্লিক হিয়াৰ ইয়াত এপ্লাই কৰিব পাৰিব আৰু অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে চাব পাৰিব গতিকে অনলাইন এপ্লিকেশ্যনত গৈ পিনে ক্লিক হিয়াৰ কৰি আপোনালোকে ধুনীয়াকৈ ফৰ্মখন ফিল আপ কৰি জমা দিব পাৰিব গতিকে আজিলৈ ইমানে ধন্যবাদ আকৌ লগ পাম নতুন নিউৰ বাৰ্তা লৈ পিনে গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব